रामदियात नलबारीत शुवालकुचित तो भाई मैं शुवालकुचित राग चाव जो बार नलबारीत चाइसिलो बर्तमान बार राग चाब नाजाओ राति हर लगे राग चाब जाम बर्तमान ऐसा गुधुली होइसे किन्तु एनके दियार लगे लगे राति हो जाबो या होइ गल राति आरो एक गभीरातिर मोर दुजन संगी होइसे इहत आरो इहतक लय गाइस बोलक आज भिडियो टमी आरंभ करू आरंभ करर आगते 50 टका तेल मारि लबो लागिबो तइते बिन्दास जाबो पारिम एनि कोके आमर यात्रा आरंभ गाइस बहुत ही बेसी ठंडा दिसे आरो ठंडा दे माने बाइक चलायसे साइड लंगनि आमी बाइक चलाबा दिसु आरो होल गुसि लगे जाबो लागिबो पुरा बर्तमान आमी हाजु पाखा माला पालो तो जाबो लागि आरो और आज भिडियो बेस दीघलिया खोजा ना पटक शुवालकुचि गेट बिल चाले क्या भल लगे जाए फाइनली लोकेशन बहुत टाइम गाड़ी सारी चला एकदम भागरे हो पड़ी कितना बर्तमान लगे मन बहुत बेस जोश कारण फाइनली ठाई और फाइनली शुवालकुचिर मेन राग हुआ ठाई तो गेट चाह पारे तो भर पर सुम लगे और चाह लगे আৰু গাইছ আপোনালোকৰ যে গেটখন চাই গেটখন চাও পাৰিছে কি মানে বেছি ধুনিয়া আৰু আল্টিমেট লেভেলত বনাইছে ওয়া আৰু গাইছ ফলকুছি ৰাখত আহি এটা বস্তু বহুতে বেছি ভাল লাগিছে মানে ইয়াৰ যেটো পার্কিংৰ ব্যৱস্থা বহুতে বেছি ধুনিয়াকে পার্কিংৰ ব্যৱস্থা কৰিছে মাত্ৰ 30 টকাত আপোনাৰ গাড়ী একদম সেফটি থাকিব তো মজা লাগিছে এটো বহুত আৰু আজি হৈছে ৰাখৰ প্ৰথম দিন আৰু ৰাখৰ প্ৰথম দিনতে মানুহৰ ভিৰ আপোনালোকে চাবই পাৰিছে বহুত মানুহ আহিছে আৰু বিভিন্ন ধৰণৰ দোকানে কিছমান বেলেক বেলেক ধৰণৰ দোকান লৈ আহিছে আৰু জি হকলে মিঠাই খাই ভাল পাইছে আৰু ইয়াৰ প্ৰায় তালৈকে একদম মিঠাইৰ দোকান জিলাপি চিলাপি একদম সব পাব আৰু গৈছে ৰাখৰ এফালে आनंद मेला तो आनंद मेला आपनलोग देखम बुली भाबिसु तो भितर जवार लगल एकदम अल्टिमेट जोश आइ जाबो कारण आनंद मेला बुली कोले आपनलोग गमे पाय पागला गाडी बहुत किबे बिसो करि तो करी तो भितर जाबो लागे आरो साबो लागे चलो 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 आरो आनंद मेलार भितर ताहिकेना देखिले होरु लरासले गाने के माने होरु सो करी तो आपनलोग लरासले धुनिया के आइगेने खेलिबो पारिबो तो एतु बहुत ভাল লাগিছে आपनलोग गर्लफ्रेंड আছে মুৰতু নাই যদি আপনলোগ আছে ধুনিয়া কে এফালে চাও গার্লফ্রেন্ডৰ কাৰণে কিছমান ধুনিয়া ধুনিয়া বস্তু আছে আপনলোগ লব পাৰিবো আৰু বহুত বেছি কম প্ৰাইজত দাদা এবলে কিমান কে मात्र 120 টকা গাইছ ইমান কম প্রাইস আপোনাৰ লগে গার্লফ্রেন্ডৰ কাৰণে ধুনিয়া ধুনিয়া গিফট লব পাৰিব আৰু গাইছ আনন্দ মেলাৰ মেইন মালটো হৈছে ডাঙৰ চকৰি আৰু এফালে পাগলা গাড়ী আছে আৰু হেফালে আৰু কিবা বেলেগ বস্তু আছে ইয়া এটো হলো বেলেগ বস্তু এটো দেখোঁ বৰু লৰা ছোৱালীৰ কাৰণে এফালে চাবতে মিনি ট্রেন একদম বৰু লৰা ছোৱালীৰ কাৰণে মিনি ট্রেন একদম মজা লাগিছে তো আপোনালোকৰ যদি বাচ্চা হস্তা আছে তো বাচ্চা লৈ আহিলে ইয়া ধুনিয়াকে খেলিব পাৰিব আৰু গাইছ এবাৰ পাগলা গাড়ী দেখো আপোনালোকক কেনেকুৱা পাগলা গাড়ী এবাৰ মানুহক পাগলা কৰি ফুৰে তো দিস ইজ পাগলা গাড়ী আৰু গাইছ মানে মোৰ চকৰি উঠিলে ইমানে বেছি ভয় লাগে আৰু পাগলা গাড়ী উঠিলে তো একদম মাথা চাথা একদম ঘূৰে মৰিব লাগিব তো ইয়াত বাৰু নুঠো যিসকলৰ সাহস আছে সেইসকলে উঠিব আৰু গাইছ পাগলা গাড়ীৰ ওচৰতে আছে ইমান ডাঙৰ চকৰি আৰু চকৰিত বহুতে উঠি এনজয় লৈ আছে ৱাও ইয়াত বহুতে বেছি মানুহ হৈছে আপোনালোকে চাওক এফালে চকৰি আপোনালোকে আহিলে ধুনীয়াকৈ চকৰি উঠিব পাৰিব কিন্তু মোৰ ভয় লাগে মই নুঠো একবাৰ উঠি কিনে মই মুঠি দিছিলো তো এইবাৰ আৰু নুঠো তো নেক্সট কি কৰিব পাৰিয়া আমি বেলেগ নর্মেল বস্তু উঠব লাগবো আৰু এইটো বা কি বস্তু ইয়াত উঠি জায়গা হাগা যাব মানুহৰ উঠি জায়গা হাগা যাব মানুহৰ এইটো মালটো চাওক শুনোৱা বেলেগ ডেঞ্জাৰাছ বস্তু কিন্তু গাইজ ইয়াত উঠিলে এইটোত অলপ পাৰা যাব ভাল লাগিব এইটোত কিন্তু চকৰিত উঠিলে বেছি ভয় লাগিব কিন্তু এইটোত মজা লাগিব চাগে ইয়াত চাওক এটা হাল লগে লগে আপোনালোকে যিসকল মানে বাণিজ্য মানে যিখিনি বস্তু আছে আপোনালোকে ইয়াত আহিব মানে বহুত বেছি এনজয় কৰিব পাৰিব কাৰণ এইফালে চাওক এইফালে আৰু এটা কিবা বস্তু এইফালে আৰু কিবা আছে ৰেলগাড়ী কিবা কিবি বহুত কিবা কিবি আছে আপোনালোকে ইয়াত আহিলে ভালদৰে এক্সপ্ল'ৰ কৰিব পাৰিব আৰু মই বৰ্তমান ফটো উঠা নাই কাৰণ মোৰ ভয় লাগে গাইজ আৰু গাইছ মেলাত আহি মোৰ আটাইতকৈ বেছি ভাল লাগিছে এই বস্তুটো মানে ওপৰ ফালে উৰাজাহাজ আছে আৰু তল ফালে আছে গাড়ী তো মজা লাগিছে এইটো চাই কেনে ৱাও আৰু ল'ৰা ছোৱালীৰ কাৰণে একদম ক'ব গ'লে আৰে বেলেগ ইয়াত বহুত দিব বিচাৰি ৰাখত কি চাই ভাল লাগিছে তহঁতৰ আৰু ৰাখত আহি আটাইতকৈ এনজয় ইহঁতে কৰি চাওক শুনি ইহঁতক বাপৰে আমি আৰু কি ডাঙৰ হৈছো মানে আমাৰ সৰু থাকোঁতে ভাল আছিলো ডাঙৰ হৈ কিনে চব শেষ হৈ গৈছে মানে চাওক ইহঁতৰ এনজয় এনজয়টো চাওক শুন বাহ হৈ যাওক বাপৰে বৰ্তমান গৈ আছো একদম মূৰ্তি চুৰ্তি চাবৰ কাৰণে যিখিনি চাই বহুতে বেছি ভাল লাগে তো মূৰ্তি চুৰ্তি চাব লাগিব এতিয়া আৰু লাগিছিল মূৰ্তিটোৰে চাওক শুন কিমান ডাঙৰকৈ বনাইছো বাপৰে শুৱালকুচি ৰাখত মানে চাব পাৰিছে মই প্ৰথমবাৰ আহিছোঁ আহি কিনে বহুতে বেছি ভাল লাগিছে কাৰণ ইমান ডাঙৰ ডাঙৰ মূৰ্তি বনাইছে ৱাও জুই একদম কাৰণ এইফালে চাব পাৰিছে
কিমান ডাঙরকে মানে হাপ হাপ বনাইছে সব বুঝতে বেশি ভাল লাগিছে আর এই হাপর মানে ভিতর ফালে মানে রসলবি লেখে গই আছে যাক এই ভিতরত গই আছে গই কেনে জাস্ট ফটো শুট ক্লিক করি আছে আর মই হুনা মতে মানে হোয়ালকুসির এজন লড়াই মানে এটু বনাইছে লোকাল লড়াই বনাইছে তো ভাল লাগিছে আর এবেলে সক রাধা কৃষ্ণ কি ধুনিয়া কে রাধা কৃষ্ণ বই আছে তো কৃষ্ণ বাহি বসে আছে রাধা ধুনিয়া কে বই আছে আর আপনাদের জানে এই মূর্তিবিলাকৰ দ্বারা কৃষ্ণৰ কিছুমান হুরু কালৰ লীলাবিলাক দেখুৱা হৈছে মূর্তি সূর্তি চাই একদম আহিবলো জিলাপির দোকানত কারণ মোর জিলাপিটো বহুতে বেশি ফেভারেট যার কারণে 20 টাকার জিলাপি ললো বেশি লওয়া নাই তো আমি তিনটা চলি আছো তো 20 টাকার জিলাপি ললো এটা খাবা লাগে আর ঘর যাবা লাগে কেনে গো লাগছি টেলর দিস ইজ ফর মি আর গাইস আজি মানে ফলকুসি রাখ আপনা লোক দেখোলে বহুতে বেশি ভাল লাগিল মই ভাল ধরে চালু তো আপনা লোক আহিব যদি কোনোবা আহা নাহিব আর আর এইটাই আসলে যে একটা সর সুরা নলের ব্লগ যদি ভিডিওটা ভাল পাল লাইক কমেন্ট শেয়ার খিনি করে দিব আর কোনোবাই চ্যানেলটা নতুন কাহি থাকলে সাবস্ক্রাইব করে ঘন্টাটা বজায় দিব তো লোক পাইছো নেক্সট বোম ডাঙার ব্লগের হইতে টাটা বাই বাই।